মই মৃণালকান্তি চক্ৰৱৰ্তী, মোক শ্ৰীৰামপুৰ কলনীৰ ৰাইজে নতুনকৈ গাঁৱৰ প্ৰধান হিচাপে মানি লৈছে। মই আগন্তুক দিনত তেওঁলোকৰ আশীষ লৈ যাতে সমাজৰ ভাল কাম কৰিব পাৰোঁ সেই আশা ৰাখিছোঁ। 17 বছৰ আমাৰ ইয়াৰ গাঁওবুঢ়া আছিল জ্যোতিপ্ৰকাশ তালুকদাৰ মহাশয়। ইম্পৰ্টেণ্ট কথা মনত ৰাখিব, মানে হাগ্ৰামা মহিলাৰেও 17 বছৰ আছিল, বিটিচিৰ কোনো কাম হোৱা নাই। আৰু 17 বছৰ গাঁওবুঢ়া আমাৰ জ্যোতিপ্ৰকাশ তালুকদাৰো আছিল, আমাৰ গাঁৱৰ কোনো কাম উন্নতিমূলক কাম কাজ হোৱা নাই। গতিকে আমাৰ সমাজৰ মানুহবিলাক, এই যুৱ প্ৰজন্মৰ কলনেম যাদৱ, এনে ভাল নাম হ'ল মৃণালকান্তি চক্ৰৱৰ্তীক, সকলোৱে সিদ্ধান্ত লৈ গাঁওবুঢ়াৰ দায়িত্ব দিছে যাতে আমি সকলোৱে সুচাৰুৰূপে ভালদৰে গ্ৰামবাসী মিলিজুলি চলিব পাৰোঁ।